নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম মানি ৰেইকিৰ ওপৰত। আজি আমি আলোচনা কৰিম ৰেইকি এনেকুৱা এটা প্ৰক্ৰিয়াৰ ওপৰত যিটো প্ৰক্ৰিয়া ব্যৱহাৰ কৰি প্ৰকৃতাৰ্থত আপুনি ধন প্ৰাপ্তি, ধন আহৰণ কৰিব পাৰিব। ভিডিঅ'টো শেষলৈকে চাব, কিয়নো আপোনাৰ কাৰণে এই ভিডিঅ'টো অতি গুৰুত্বপূৰ্ণ। বন্ধুসকল, আমি আমাৰ জীৱনটো সুন্দৰময় কৰিবলৈ, আমি আৰ্থিকভাৱে স্বাৱলম্বী হ'বলৈ, আমি মান সন্মান পাবলৈ, প্ৰেম প্ৰাপ্তি কৰিবলৈ বা গুৰুৰ কৃপা পাবলৈ, ঘৰখন সুন্দৰ হ'বৰ কাৰণে, সতি সন্ততি ভাল হ'বৰ কাৰণে, জ্ঞান বুদ্ধিৰ বিকাশ হ'বৰ কাৰণে, নিজৰ স্বাস্থ্যৰ ভাল হ'বৰ কাৰণে, লগতে এখন সুন্দৰ সমাজ প্ৰাপ্তিৰ কাৰণে আমি নিশ্চয় আমাৰ ভিতৰৰ যি মানুহজন, ভিতৰৰ যি মই, ভিতৰৰ যি ইনাৰ চাইল্ড বা আমাৰ ছাবকনচিয়াছ মাইণ্ড, তাক আমি সদায় সক্ৰিয় কৰিব বিচাৰোঁ। আমি জানো আমাৰ ভিতৰত এনেকুৱা এটা শক্তি আছে, যি শক্তি জাগৃত হ'লে, যি শক্তিক ব্যৱহাৰ কৰিলে আমি মিৰেকল কৰিব পাৰোঁ। আমি জানো যে আমাৰ ভিতৰত ইমান অফুৰন্ত শক্তি লুকাই আছে যে আমি অসম্ভৱক সম্ভৱ কৰি তুলিব পাৰোঁ। আমি প্ৰত্যেকে অনুভৱ কৰোঁ, আমি প্ৰত্যেকে অনুভৱ কৰোঁ যে আমাৰ ভিতৰত সেই শক্তিক আমি জাগৃত কৰাৰ দৰকাৰ। আমি বহুবাৰ চেষ্টাৰো কৰোঁ, বহুতবাৰ আমি প্ৰয়াস কৰোঁ, কিন্তু বহু সময়ত আমি পৰিস্থিতিৰ বিভিন্ন ঘটনাবিলাকৰ কাৰণে আমি নিগেটিভ হওঁ, আমি হাৰি যাওঁ, আমি এনেকুৱা হৈ যাওঁ যে হয় মোৰ দ্বাৰা সম্ভৱ একো নহয়, মোৰ দ্বাৰা ইম্পচিবল, মই কৰিব নোৱাৰিম, মই ভাবিব নোৱাৰিম, মই যাব নোৱাৰিম, মই কৰিব নোৱাৰিম, ইত্যাদি নিগেটিভ চিন্তাবিলাকে আমাক জীৱনটো হাহাকাৰ কৰি তোলে। আমি যি সম্ভৱ কৰি তুলিব পাৰোঁ তাক আমি অসম্ভৱ কৰি পেলাওঁ, আমি তাক নিগেটিভ কৰি পেলাওঁ। কিন্তু ৰেইকিৰ যি অফুৰন্ত শক্তি, এই শক্তিয়ে যেতিয়াই আপুনি আৱিষ্কাৰ কৰিব, যেতিয়া আপুনি অনুভৱ কৰিব, যেতিয়া আপোনাৰ ভিতৰত সঞ্চাৰিত হ'ব, আপুনি তাক জাগৃত কৰিব, আপুনি অসম্ভৱক সম্ভৱ কৰি তুলিব পাৰিব, আপুনি জীৱনটোক নতুন দিশ দিব পাৰিব, বহুজনৰ জীৱন আপুনি চেঞ্জ কৰিব পাৰিব, পৰিৱৰ্তন কৰিব পাৰিব। ঠিক সেইধৰণে মানি ৰেইকি এটা সুন্দৰ কনচেপ্ট, সুন্দৰ প্ৰক্ৰিয়া, যাৰ মূল অৰ্থ মাত্ৰ ধন বিষয়টোৱেই। ৰেইকিৰ জৰিয়তে আমি জানো যে আমাৰ ধন, মান সন্মান, প্ৰেম ইত্যাদি সকলো লাভ কৰে, কিন্তু আমি তাক আৰু সূক্ষ্মকৈ যদি বিচাৰ কৰি চাবলৈ হয় তেতিয়াহ'লে আমি মানি ৰেইকি কৰাটো দৰকাৰ। মানি ৰেইকিটো এক প্ৰকাৰৰ ঈশ্বৰক আবাহন কৰা প্ৰক্ৰিয়া, ঈশ্বৰৰ সক্ৰিয় অনুভৱ কৰা প্ৰক্ৰিয়া, আৰু আপোনাৰ ভিতৰত লুকাই থকা যি শক্তি তাক জাগৃত কৰি এটা বিষয়ত আপুনি ধাবিত হোৱা, এটা বিষয়ত আপুনি লক্ষ্য প্ৰাপ্তি কৰা। আপোনাৰ জীৱনৰ যদি লক্ষ্য, মূল উদ্দেশ্য যদি ধন আহৰণ কৰা হয় তেতিয়াহ'লে আপুনি মানি ৰেইকি ব্যৱহাৰ কৰা দৰকাৰ। মানি ৰেইকি কৰিবৰ কাৰণে আপুনি ঈশ্বৰীয় শক্তিক আবাহন কৰিব লাগিব, ঈশ্বৰীয় শক্তিক আপুনি বুজিব লাগিব, আপোনাৰ যি ছাৰাউণ্ডিং, ইয়াত যি ঈশ্বৰৰ অৱস্থান আপুনি বুজি উঠিব লাগিব। আপুনি যেতিয়া ঈশ্বৰৰ অস্তিত্বক বা বিশ্বব্ৰহ্মাণ্ডীয় শক্তিক আপুনি অনুভৱ কৰিব, আপোনাৰ হীৰা হীৰাই অনুভৱ কৰিব, আপুনি আপোনাৰ ছাৰাউণ্ডিঙত অনুভৱ কৰিব, তেতিয়া নিশ্চয় আপুনি তাক আপোনাৰ বিষয়ত কামত লগাব পাৰিব। আপুনি যিটো বিষয়ে প্ৰাপ্তি কৰিব বিচাৰিছে সেই বিষয়ত আপুনি গতি দিব পাৰিব। নিশ্চিত ৰূপত ইয়াক কিছুদিনৰ অভ্যাস কৰা দৰকাৰ, অন্ততঃ 21 দিনৰ অভ্যাস কৰা দৰকাৰ, আৰু এইখিনি সময়ত আপুনি ঈশ্বৰক ধন্যবাদ জ্ঞাপন কৰা দৰকাৰ, কাৰণ ঈশ্বৰে আপোনাক এই শক্তিখিনি দিছে যে আপুনি এই বিষয়টোত পুনৰবাৰ আপুনি প্ৰচেষ্টা কৰিবলৈ প্ৰয়াস কৰিছে। ঈশ্বৰে আপোনাৰ প্ৰাৰ্থনাক কেতিয়াও নিগেটিভ নকৰে, আপোনাক নিদিয়াকৈ নাথাকে, আপোনাক দিব। কিন্তু আপুনি নিৰ্ধাৰণ কৰিব লাগিব আপুনি কিমান প্ৰাপ্তি কৰিব বিচাৰিছে, কিমান ধনৰ প্ৰাপ্তি কৰিব বিচাৰিছে, সেই ধন ক'ত ব্যৱহাৰ কৰিব, সঠিক উপায়েৰে নে বেয়া উপায়েৰে, সেই ধনক আপুনি ইউটিলাইজ কৰি কেনেকৈ সমাজৰ মংগল কৰিব, কেনেকৈ 10 জনৰ মংগল কৰিব, তাৰ চিন্তা কৰা দৰকাৰ। তাকে নকৰি যদি আপুনি নিজৰ লাভৰ কাৰণে, নিজৰ আকাংক্ষা পূৰণৰ কাৰণে, নিজৰ যদি বেয়া চৰিতাৰ্থবিলাক কৰিবৰ কাৰণে যদি আপুনি ভাবে যে মই মানি ৰেইকি ব্যৱহাৰ কৰিম আৰু জীৱনটোত ধনেৰে উপচাই পৰিম, নিশ্চিত ৰূপত আপোনাৰ পৰিণতি বেয়া হ'ব। সেইকাৰণে প্ৰথম নিৰ্ধাৰণ কৰিব আপুনি কিমান ধন আকাংক্ষা কৰে, কি ব্যৱহাৰ কৰিব, কিমান কৰিব। এই কথাখিনি ক্লিয়াৰ হৈ ল'লেহে আপোনাৰ নেক্সট লেভেলত আপুনি যাব পাৰিব। তাৰ কাৰণে কলম কাগজ লৈ আপুনি সুন্দৰকৈ পৰিকল্পনা কৰিব লাগিব, আপোনাৰ প্ৰাপ্তিক আপুনি আণ্ডাৰষ্টেণ্ড কৰিব লাগিব, বিচাৰাখিনি বুজিব লাগিব, আৰু সেইমতে আপুনি তাক প্ৰয়োগ কৰিব লাগিব। ঈশ্বৰীয় শক্তিক আবাহন কৰিব, ৰেইকি আপুনি আপোনাৰ শৰীৰত অনুভৱ কৰিব আৰু তাক ব্যৱহাৰ কৰিব প্ৰত্যেকজন লোকৰ ক্ষেত্ৰত, ইমিডিয়েটলি ষ্টাৰ্ট হৈ যাব। কিন্তু যদি অস্পষ্ট হয়, লোভ লালসা আৰু খং ৰাগত যদি কৰিছে, যদি প্ৰতিশোধ পৰায়ণ হৈ কৰিছে, নিশ্চিত ৰূপত ই আপোনাৰ কাৰণে বিফলতাৰ কাৰণ হ'ব, ই আপোনাক নিগেটিভ ফলহে দিব।
সেইকাৰণে যদি আপুনি ভাবে যে মোৰ জীৱনত ধনৰ প্ৰয়োজন, তে মানি ৰেকি কৰক। মানি ৰেকিৰ কাৰণে কেইটামান চিম্বল হয়, আপোনালোকে আমাৰ ট্ৰেইনিংবিলাকত আহিব, আমি শিকাই দিওঁ কেনেকৈ কি চিম্বল প্ৰেক্টিছ কৰিব। এই চিম্বলবিলাক যেতিয়া আপুনি কাৰোবাৰ পৰা লয়, তে তেওঁৰ পৰা সদায় এনাৰ্জি এক্সচেঞ্জ কৰিব, যাতে আপুনি কেতিয়াও তেওঁৰ ওচৰত ধাৰুৱা হৈ নাথাকে। এনাৰ্জি এক্সচেঞ্জ কৰাটো দৰকাৰ। তেওঁৰ পৰা কিবা এটা যদি প্ৰাপ্তি কৰিছে, তেওঁক বিনিময়ত আপুনি কিবা এটা দিব, কিন্তু কাৰোবাৰ পৰা লোৱাটো অতি গুৰুত্বপূৰ্ণ, তেতিয়াহে ই আচলতে আপোনাক কামত দিয়ে। সেইকাৰণে আপুনি কিবা এটা গ্ৰহণ কৰিব, একচেপ্ট কৰিব আৰু আপুনি তাক আপোনাৰ জীৱনত ব্যৱহাৰ কৰিব। কোনোবা গুৰুৰ পৰা, কোনোবা জ্যেষ্ঠ ব্যক্তিৰ পৰা, কোনোবা জনা ব্যক্তিৰ পৰা আপুনি নিশ্চয় ইয়াক গ্ৰহণ কৰিবলৈ প্ৰয়াস কৰিব। তাৰোপৰিও ৰেকিৰ জৰিয়তে আমি অন্যান্য লাভবিলাক আমাৰ হয়, আমাৰ জীৱনত যি প্ৰয়োজনীয় বিষয়বিলাক তাক লাভান্বিত কৰাৰ লগতে আমাৰ আধ্যাত্মিক, বৌদ্ধিক ইত্যাদি বিষয়তো ৰেকিয়ে মিৰেকল কৰে। গতিকে আপুনি তাকো ব্যৱহাৰ কৰিব। আপোনাৰ জীৱনটোক যদি সুন্দৰ কৰিব বিচাৰিছে, আশাময় কৰিব বিচাৰিছে আৰু প্ৰাণৱন্ত কৰিব বিচাৰিছে, তেতিয়াহ'লে ৰেকি আপোনাৰ কাৰণে অতি গুৰুত্বপূৰ্ণ বিষয়।